নমস্কাৰ, মই ডক্টৰজী দন্ত বিশেষজ্ঞ আৰু আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো স্পেচিয়েলি ফৰ প্ৰেগনেণ্ট লেডি। আপোনালোকৰ ঘৰত যদি কোনোবা গৰ্ভৱতী মহিলা আছে, স্পেচিয়েলি তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো আজিৰ ভিডিঅ'টো বনাইছোঁ। কাৰণ কি হয়, গৰ্ভাৱস্থা থকা সময়ত আপোনাৰ অন্য প্ৰব্লেমৰ লগতে আপোনাৰ দাঁতৰ প্ৰব্লেমো হ'ব পাৰে বা আগৰ পৰা হৈ থাকিব পাৰে। যিসকলে খুব কনচিয়াছ হয় তেওঁলোকে যদি ডেইলি চেক আপ কৰি থাকে বা বিফৰ প্লেনিং প্ৰেগনেন্সি প্লেনিং কৰাৰ আগতে তেওঁলোকে ডক্টৰৰ ওচৰত ডেণ্টেল চাৰ্জনৰ ওচৰত ডেণ্টেল চেকআপ কৰি লয়, তো তেনেকৈ প্লেনিং কৰে। কিন্তু যিসকলৰ আপোনালোকৰ গৰ্ভাৱস্থা থকা সময়, প্ৰেগনেন্সি যিহেতু এটা মানে দীঘলীয়া সময়, যিহেতু 9 মাহ সময়, তো এই 9 মাহ সময়ৰ ভিতৰত যদি আপোনাৰ যিকোনো ধৰণৰ দাঁতৰ প্ৰব্লেম হয়, তেতিয়া কি হয়, আপোনাৰ ডক্টৰৰ ওচৰত নোযোৱাকৈ যদি হৈ যায় তেতিয়াহ'লেতো খুবেই ভাল কথা। কিন্তু যদি আপোনাৰ ডক্টৰৰ ওচৰত যাবলগীয়া হয় দাঁতৰ পৰা টেষ্টবোৰ ওলোৱাৰ কাৰণে বা দাঁত বিষ হোৱাৰ কাৰণে বা দাঁতত ইনফেকশ্যন হোৱাৰ কাৰণে বা বিভিন্ন ধৰণৰ প্ৰব্লেমত যদি আপুনি ডেণ্টিষ্টৰ ওচৰত যাবলগীয়া হয় বা ডেণ্টেল ক্লিনিকত যাবলগীয়া হয়, তেতিয়াহ'লে কি কৰে, বহুত পেচেণ্টে গাইনো ডক্টৰৰ লগত আগতীয়াকৈ কনচাল্ট কৰিয়ে আহে কি যাব পাৰিম নেকি বুলি। তেতিয়া তথাপিও আপুনি যেতিয়া ডক্টৰৰ ওচৰলৈ আহে, ডেণ্টিষ্টগৰাকীৰ ওচৰলৈ আহে, তেতিয়াহ'লে আগতীয়াকৈ প্ৰথমতে আপুনি ইনফৰ্ম কৰিব যে ছাৰ বা মেম, মই প্ৰেগনেণ্ট হৈ আছোঁ আৰু কিমান মাহ, যিহেতু প্ৰথম 3 মাহ আৰু শেষৰ 3 মাহ 1, 2, 3 আৰু 7, 8, 9, যিহেতু এই 6 মাহ সময় খুবেই বেছি ক্ৰুচিয়েল হয়, খুব ইম্পৰ্টেণ্ট হয়। যিহেতু আপোনাৰ প্ৰথম 3 মাহত আমাৰ অৰ্গেন ডেভেলপমেণ্ট হয়, তো কি হয়, ইয়াতে বিভিন্ন ধৰণৰ কথা থাকে। আমি প্ৰেগনেন্সি সময়ত যিহেতু এক্সৰে এভইড কৰোঁ, এক্সৰে কৰা নহয় বা এক্সৰে বা চিটি স্কেন, যিকোনো ধৰণৰ ডেণ্টেল এক্সৰেৰ পৰা আদি কৰি পেলাই কোনো ধৰণৰ এক্সৰে নৰ্মেলি কৰা নহয়। বহুত ইমাৰ্জেঞ্চি হৈছে তেতিয়া বেলেগ কথা, কিন্তু নৰ্মেলি আমি য'ত নকৰিলেও হয় তেনে ক্ষেত্ৰত কৰা নহয়। যেতিয়া আপোনাৰ দাঁত এটা বিষ হয়, তেতিয়া আমি বহুত হেভি পেইন কিলাৰো আপোনালোকক দিব নোৱাৰোঁ প্ৰেগনেন্সি সময়ত। তো সেইটো কাৰণে যদি আপোনালোকৰ আগৰ পৰাই আপুনি গম পায় যে আপোনাৰ দাঁত পোকে খোৱা আছে বা আগৰ পৰা যদি আপোনাৰ দাঁত হিৰহিৰাই থাকে, অকণমান কেতিয়াবা বিষ হৈ থাকে, তেতিয়াহ'লে প্লেনিং কৰাৰ আগতে আপুনি ডেণ্টিষ্টৰ ওচৰত ডেণ্টেল মানে যিটো চেকআপ হয় ডেণ্টেল চেকআপ কৰাই ল'ব। আৰু যদি আপোনাৰ গৰ্ভাৱস্থাৰ সময়ত আপোনাৰ ডেণ্টেল প্ৰব্লেম হয়, তেতিয়াহ'লে আপুনি ডেণ্টিষ্টৰ ওচৰত যেতিয়া যাব, প্ৰথমতে গৈ আপুনি ডেণ্টিষ্টগৰাকীক ইনফৰ্ম কৰিব যে ছাৰ বা মেম, মই প্ৰেগনেন্সি অৱস্থাত আছোঁ, প্ৰেগনেণ্ট হয় কিমান মাহ সেইটো কৈ দিব, যাতে আপোনাক আমি তেনেদৰে ধ্যান ৰাখি আপোনাৰ ট্ৰিটমেণ্ট কৰিব পাৰোঁ আপোনাৰ সুবিধা অনুযায়ী বা আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ আমি ট্ৰিটমেণ্ট কৰিব পাৰোঁ। তো আটাইতকৈ প্ৰথমতে এক্সৰে যিহেতু কৰা নহয়, আমাৰ দাঁতৰ যেতিয়া বহুত বেছি প্ৰব্লেম হয়, বিষ হয় বা দাঁতত হিৰহিৰণি হয় বা দাঁতত ইনফেকশ্যন থাকে, তেতিয়াহ'লে আমি প্ৰথমতে নৰ্মেল যেতিয়া এজন পেচেণ্ট আহে তেতিয়াহ'লে প্ৰথমতে এক্সৰেখনেই কৰোঁ। কাৰণ কি হয়, ওপৰৰ পৰা আমি জাষ্ট যিটো পোকে খোৱা পৰ্চন হয় বা যিটো ইনফেক্টেড পৰ্চন হয় সেইটোহে দেখিম, কিন্তু ভিতৰত দাঁতৰ আলু ভিতৰত কিমানখিনি ইনফেকশ্যন আছে সেইটো একচুৱেলি আফটাৰ এক্সৰেখন চোৱাৰ পাছতহে আপোনাক সঠিককৈ ক'ব পাৰিম আৰু সেই অনুসৰি আপোনাক মেডিচিন দিব পাৰিম বা আপোনাৰ কি কাৰণে প্ৰব্লেমটো হৈছে গোটেইখিনি আপোনাক ধুনীয়াকৈ বুজাই দিব পৰাৰ লগতে আপোনাক মেডিচিন দিয়াৰ পাছত আপোনাৰ সেই দাঁতৰ ট্ৰিটমেণ্টটো আৰামছে ধুনীয়াকৈ কৰিব পাৰিম। কি হয়, বহুত লোকৰ আপোনালোকৰ কি হয়, জিনজাইভিটিছ মানে যিহেতু দাঁতৰ আলু ফুলি যোৱা, যিটো দাঁতৰ আলুৰ পৰা তেজ ওলোৱা, ফুলি যোৱা, মুখখন গোন্ধোৱা, এনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে। তেতিয়াহ'লে আপোনাৰ দাঁতখিনি ক্লিনিং কৰিব লাগিব। দাঁতৰ আলুত আমি কি হয়, প্ৰেগনেন্সি অৱস্থাত আমি দাঁতৰ আলুত লগাবলৈ মানে সকলো ধৰণৰ মলমো দিব নোৱাৰোঁ, তো বহুতখিনি বাছি চলিবলগীয়া হয়। গতিকে দাঁতৰ ক্লিনিং কৰিব লাগিব, মাউথ ৱাছ ইউজ কৰিব লাগিব। বেছি মেডিকেটেড মাউথ ৱাছো সেইটো সময়ত আমি নৰ্মেলি পেচেণ্টক ইউজ কৰিবলৈ নিদিওঁ। তো যিটো হোম মেড মাউথ ৱাছ হয় বা বাকী যিটো নেচাৰেল হয়, বিটাডিন হয়, এইকেইটা মাউথ ৱাছেই ইউজ কৰিবলৈ দিয়া হয়। বাকী আপোনাক ডক্টৰৰ ওচৰলৈ গ'লে তেওঁ এডভাইচ যিদৰে কৰে তেনেকৈ আপুনি কি কৰে তেওঁ ব্যৱহাৰ কৰিব পাৰিব। তাৰপাছত আৰু এটা কথা, যদিহে আপুনি ডেণ্টিষ্টৰ ওচৰলৈ গৈছে, আপোনাৰ দাঁত উঠাব পৰা যাব, আপোনাৰ RCT ট্ৰিটমেণ্ট কৰিব পৰা যাব, যিকোনো ধৰণৰ ডেণ্টেল ট্ৰিটমেণ্টেই আপোনাৰ প্ৰেগনেন্সি অৱস্থাত কৰিব পৰা যাব। কিন্তু আপোনাৰ কি হয়, প্ৰথম 3 মাহ আৰু শেষৰ 3 মাহত অকণমান আমি মানে বেছি ইমাৰ্জেঞ্চি নহ'লে মানে চিম্পটমেটিক মানে যদি নহয় কেছবিলাক, তেতিয়াহ'লে অলপ দিন ৰৈ দিয়া হয়। তো তেতিয়া আমি কি হয়, আপোনাৰ এণ্টিবায়'টিক দিয়া হয়, পেইন কিলাৰ এনেকৈ দি পেলাই যিখিনি মেডিচিন আপোনাক দিব পাৰি ডিউৰিং প্ৰেগনেন্সি সেইখিনি আপোনাক এডভাইচ কৰা হয় আৰু সেইমতে আপুনি যি আৰাম পাব আৰু ডক্টৰৰ লগত কণ্টেক্টত থাকিব। কিবা যদি বিশেষ অসুবিধা হয় তেতিয়াহ'লে অনলাইন যোগেও কনচাল্ট কৰিব পাৰে বা আপোনাৰ ডক্টৰৰ ওচৰত গৈ পেলাই তেওঁৰ লগত ভালদৰে কনচাল্ট কৰি তেওঁ যি ট্ৰিটমেণ্ট কৰে বা তেওঁ যেনেকৈ আপোনাক এডভাইচ কৰে তেনেকৈ আপুনি কৰিলে গোটেইখিনি আৰাম পাব।
তার পাছত কি হয় আর সি ডিও করবা যায়। বহুত পেশেন্টে মোক কমেন্টও করেছে কি প্রেগনেন্সির সময় দাঁতর ট্রিটমেন্ট করবা যাবনে, দাঁত উঠাবা যাবনে, দাঁতত আর সি ডি করবা যাবনে। হয় করবা যাব, কিন্তু কিছু কি হয় প্রিকশন লবলগিয়া হয়, সেখানে আপনার প্রেগনেন্ট হয়ে আছে বলে কম পালে এগারী ডক্টরে আপনার ধুনিয়াকে আপনার সুবিধা অনুযায়ী সেইখানে প্রিকশন লো পেলায় ট্রিটমেন্ট কমপ্লিট করব। আর সি ডি সময় আমি কোনো ধরনের এক্সে নকরো, তাতে আমি এপেক্স লোকেটর আর টেকটাইল সেন্সেশন নামৰ দুটা প্রসেস আছে। তো সেই এপেক্স লোকেটরের সহায়ত আর টেকটাইল সেন্সেশনের সহায়ত আপনার কি হয় আপনার যে আর সি ডি হয় আর সি ডি কমপ্লিট আর সি ডি ট্রিটমেন্ট করা হয়। তারপর যদি আপনার দাঁতর বিষ থাকে বা আপনার একদম উঠাবই লাগবে তেনে কন্ডিশনত, খুব সিমটমেটিক কন্ডিশনত আপনার দাঁতটা উঠাই দিয়া হয়। এনেকৈ আপনার প্রেগনেন্সির সময়সাত হবলগিয়া বিভিন্ন ধরনের প্রবলেমের বিষয়ে আজির ভিডিওত সবিশেষ আলোচনা করলো। আর যদি কিবা আপনার কনফিউজন আছে তেতিয়াহলে কমেন্ট সেকশনত কমেন্ট করব, অনলাইন যোগে কনসাল্ট করব বা আপনি মোর অ্যাপয়েন্টমেন্ট লই আহিব পারে, যদিহে আপনি আহিব পরা অবস্থাত আছে মোর চেম্বার ওর হয় তেতিয়াহলে। তো আজি আহিছো, আকো লগ পাম এটা নতুন টপিকত এটা নতুন ভিডিওর সহিতে। আপনার সুস্থ থাকা, সবল থাকা, তাই কামধারায় আজিলে আহিছো। ভিডিওটি চার শেষত ধন্যবাদ।